Nah, ya, kita pocket mart di sini beli 2000 bari. Pocket mart di sini 2000 bari. Pocket mart. Oh, hutot toka dia. Bila kau 2000 lagi tu. Tahan tu karena kiman itu saya hise manuhar. Kiman yang kabul dan pay mur. Ini kan hutot toka sokan ini. Eta otomatik dunia kayak eta puri kalau pernah habe. Dunia kayak eta otomatik puri kalau pernah habe solok. Aro homia hamas kan aro homo otomatik itu ujal korak. Ini jitu sokobi dia hudloy. Ini sokobi dia hudor puri botte. বহুত দুখিয়া মানুহ দুখিয়া পৰা আৰু ভিক্ষাৰী হোৱাৰ মানে ভিক্ষাৰী হোৱা দিশত গতি কৰিছে বেআইনীকে মানে লৈ আৰু বস্তুটো বে মানে ধৰ 10 টকা ল'ব লাগে তাত 20 টকা 30 টকাকে উঠ বেছি কৰি লৈ লয় এনে মানুহ বহুত বিপদত পেলাই দুখীয়া মানুহবিলাক অতি বেয়া নিয়ম এইটো যিহেতু এই সুদ দিয়া বিনিময়ত কিছুমান দুখীয়া মানুহৰ পৰা যে পইচাটো আদায় কৰে আৰু কিন্তু যিটো চক্ৰবৃদ্ধি সুদ লয় সেই চক্ৰবৃদ্ধি সুদৰ পৰিৱৰ্তে বহুত দুখীয়া মানুহ দুখীয়া পৰা আৰু ভিক্ষাৰী হোৱাৰ মানে ভিক্ষাৰী হোৱা দিশত গতি কৰিছে হুটখোৰসকলৰ শাস্তি হোৱাটো মই বিচাৰোঁ যিহেতু চৰকাৰৰ আইন অনুসৰি যি শাস্তি প্ৰদান কৰে চৰকাৰে তেনেকুৱা শাস্তি হোৱাটোৱে বিচাৰোঁ আইন অনুসৰি চৰকাৰে যিটো ব্যৱস্থা গ্ৰহণ কৰিছে আইনৰ অনুসৰি যিটো শাস্তি হ'ব লাগে তেনেকুৱা শাস্তি হোৱাটো মই কামনা কৰোঁ নাই হুটখোৰবিলাককো শাস্তি দিব লাগে আৰু যি সুদ লয় যিহেতু এটা কষ্ট খাইহে সুদ লয় গতিকে তেওঁলোকে যাতে সুদো নলয় বা স্বাৱলম্বী হ'ব কাৰণে নিজে কষ্ট কৰি যাতে স্বাৱলম্বী হৈ জীৱন নিৰ্বাহ কৰিব তাৰ কাম সুতৰ টকা দিয়াবিলাকসকলক মই এইটোৱে কৈছোঁ যে আপোনালোকে যি কৰিছে কৰক কিন্তু অৰ্থনীতিটো আমাৰ অসমৰে বেয়া হৈ যায় আছে অৰ্থনীতিটো আমাৰ অসমৰ বেয়া হৈছে কিছুমান মানুহ খুব ধনী হৈছে কিছুমান মানুহ খুব দুখীয়া হৈছে সেইকাৰণে মই আপোনালোককো অনুৰোধ কৰিব বিচাৰোঁ এনেকৈ সুতত টকা চকা নিদি এটা অৰ্থনৈতিক ধুনীয়াকৈ এটা পৰিকল্পনাভাৱে ধুনীয়াকৈ এটা অৰ্থনৈতিক পৰিকল্পনাভাৱে চলক আৰু অসমীয়া সমাজখন আৰু অসমৰ অৰ্থনীতিটো উজ্জ্বল কৰক ভৱিষ্যত প্ৰজন্মৰ কাৰণে মই সেইটো অনুৰোধ কৰিব বিচাৰিছোঁ আৰু মুখ্যমন্ত্ৰী অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰক অনুৰোধ কৰিব বিচাৰোঁ থেংক ইউ সুতত টকা দিয়াবিলাকক ধৰিব লাগেতো তাহাঁতৰ কাৰণে কিমান অত্যাচাৰ হৈছে মানুহৰ কিমানে খাবলৈ নাপাই মৰি আছে নহয়নে সেইকাৰণে সুতত টকা দিয়া মানুহবিলাকক ধৰিব লাগে ধৰি পেলাই শাস্তি দিব লাগে আৰু তাৰ কাৰণে অকল সুতত টকা নিদিলেওতো আকৌ মানুহ চলিব নোৱাৰিব বহুত মানুহক বহুত কামৰ কাৰণে লাগে ন গতিকে সেইকাৰণে আকৌ সেই যিখিনি মানুহে সুতত টকা লয় সেই মানুহখিনিক আকৌ মানে কিবা বেলেগ এটা ধৰণে পাব পৰা ব্যৱস্থা কৰিব লাগিব পইচা যাতে তাহাঁতৰ দৰকাৰখিনি সুতখোৰক খুটখুৰাই ক'ব লাগিব আৰু অঁ তাহাঁতৰ মানে কি তাহাঁতে আচলতে মানুহৰ তেজ চুহি খোৱা যে ন সেইকাৰণে এতিয়া তাহাঁতক তাহাঁতে কি তাহাঁতৰ সেইবোৰ ব্লেক মানিৰ কাৰণেহে এনেকৈ কেছত মানুহক দিব পাৰিছে নহ'লেতো তাহাঁতে সেইটো চৰকাৰকো ঠগাইছে তাহাঁতে সেইটো ইনকাম টেক্স নিদিয়ে একো নিদিয়ে গতিকে সেইবোৰ অলৰেডি ইনকাম কৰি আছে গতিকে তাহাঁতে মানে বহুত প্ৰবঞ্চক আৰু সু ঠগ প্ৰবঞ্চক যিমান যি ক'ব পাৰি আৰু তাহাঁতক আৰু দেখা নাই মই লোৱা নাই মই দিয়াও নাই এইটো বেয়া কাম আৰু এইটো কৰিব নালাগে এই যে সুত খাই যে এইটো বেয়া কাম একচুৱেলি কৰিব নালাগে এইটো কাম কৰি বেলেগ বহুত বেলেগ কাম আছে আৰু সেইবিলাক কাম কৰিব লাগে ভাল ৰাইজে যিটো ভাল পায় সেইটো কাম কৰিব লাগে একচুৱেলি চব কামৰেতো আৰু ভাল বেয়া থাকে সেইকাৰণে ভাল কামটো বাছি ল'ব লাগে সিহঁতে বহুতৰ বহুত বিপদৰ সময়তো মানে পইচা লয় কিন্তু ল'লেও সেইবিলাক বহুত কষ্ট কৰি পইচাবিলাক আৰু যা যোৱাৰ পিছত এইবিলাক কষ্ট কৰাৰ পিছতে সেইবিলাক কষ্ট কৰা অহাৰ পিছত সিহঁতে বহুত মানে বেআইনীকে মানে লয় আৰু বস্তুটো বে মানে ধৰ 10 টকা ল'ব লাগে তাত 20 টকা 30 টকাকে সুত বেছি কৰি লয় লয় এনে মানে বহুত বিপদত পেলায় দুখীয়া মানুহবিলাকক সেইকাৰণে নাই চৰকাৰেতো কৰিছে ভালেই হৈছে কিন্তু হ'লেও বেছি মানে ভাল কাম কৰা নাই চৰকাৰেও কিয় জানা নাই সেইটোতো এটা বেলেগ বেলেগ ৱেবছাইট এটা কৰি দিব লাগে সিহঁতে সুবিধা কৰি দিব লাগে আৰু একচুৱেলি আৰু মানে সেইটো কাম বুলি বেলেগ এটা সুবিধা কৰি দিব লাগে সিহঁতেতো সদায় আৰু সেইটো কামেই কৰি থাকিল মানে এটা বেলেগ সুবিধা কৰি দিব লাগে চৰকাৰে হয় বেলেগ এটা বেলেগ ব্যৱস্থা কৰি দিব লাগে আৰু তাৰ বিজনেছ নাই মই লোৱা নাই কেতিয়াও নাই নাই দিয়া নাই মই কেতিয়াও নিদিওঁ নলওঁ প্ৰায় যিমান দিওঁ অঁ শুনিছোঁ কিন্তু শুনি
সমস্যা সৃষ্টি হয়েছে তো বহুত মানে ধর কিন্তু কিন্তু আপনার যে দশ টাকা লোক লাগে সেটা 30 টাকা লয় বহুত মানে বেশি করে লয় আর লওয়ার পিছত অসুবিধা হবো দুখিয়া মানুষবিল একটা পকেট মারের নিচিনাই বলে ধরব পারি পকেট মারের নিচিনাই ধরব পারি পকেট মার খোঁজ চোর এইবিল মানে এই সুদ চোর সুদ সুদ কয় মানে এইবিল মানে পকেট মারের নিচিনাই ব্যবহার করব মানে সুতত টাকা দিয়াবিল লওয়াবিল চৰিবিলাকত পকেট মাৰৰ নিচিনাই ব্যৱহাৰ কৰিব লাগে সিহঁতে একচুৱেলি বেয়া কাম যিহেতু সেইটো